বিয়াৰ পিছত প্ৰথম নিশা বেডৰুমত সোমাই বহিলোঁ মাত্ৰ ৱাইফে মোক ক'লে, ঘড়ীটো চোৱাচোন কিমান ৰাতি হৈছে। প্ৰথম ৰাতি ৱাইফৰ ইমান সাহসী প্ৰশ্নত মই বিচলিত হৈ পৰিলোঁ। ঘড়ীটোৰ ফালে চাই দেখিলোঁ সময় 12:20 হৈছে। ৱাইফৰ ওচৰত গৈ লাহেকৈ ক'লোঁ, শুনা, মোৰ এতিয়াই বিয়া পতাৰ কোনো ইচ্ছা নাছিল। মোৰ মা দেউতাৰ পচন্দত তোমাক বিয়া পাতিছোঁ, কিন্তু মোৰ কোনো ৰিলেশ্যনশ্বিপো নাই। মই কিন্তু বিয়াৰ কাৰণে মানসিকভাৱে প্ৰস্তুত নাছিলোঁ, সেয়ে মই তোমাক সহজে ৱাইফ হিচাপে বা ৱাইফৰ অধিকাৰ দিব নোৱাৰিম। কথাখিনি শেষ হোৱাৰ লগে লগে তাই মোৰ চাৰ্টৰ কলাৰত ধৰি টানি লৈ মোক ক'লে, মোক কি খেলা পুতলা বুলি ভাবিছা নেকি? পচন্দ হোৱা নাই, বিয়া পাতিবৰ ইচ্ছা নাছিল, এইবিলাক আগতে ক'ব পৰা নাছিলা? নিজৰ মা দেউতাৰ কথা ৰাখিবৰ কাৰণে মোৰ সকলো আশা সপোন কিয় বলিদান দিব লাগে? কথা ক'বলৈ আহিছোঁ, বিয়া পতাৰ ইচ্ছা নাই, এইখিনি মোক আগতে ক'লে মই মোৰ পক্ষৰ পৰা কেঞ্চেল কৰি দিলোঁ হয়। মা দেউতাৰ প্ৰতি ফণ্ড ভক্তি শ্ৰদ্ধা দেখাবকৈ মোৰ জীৱনটো কিয় নষ্ট কৰিলা? মইতো তোমাৰ একো ক্ষতি কৰা নাছিলোঁ, এতিয়া মই যি ক'ম সেইদৰেই সকলো হ'ব, আণ্ডাৰষ্টেণ্ড? এইখিনি কৈ কলাৰৰ পৰা এৰি দিলে। তাৰপিছত আকৌ ক'লে, যি হ'বৰ হৈ গ'ল, দিব নালাগে ৱাইফৰ অধিকাৰ, যোৱা তলত গৈ শোৱা, একেবাৰে বিচনাত খব নোৱাৰিম। কৈ মোৰ গাৰুটো ফ্লৰত দলিয়াই দিলে। মই বাধ্য হৈ তলতে শুই দিলোঁ আৰু মনে মনে ভাবিলোঁ, কেনে গুণ্ডি ছোৱালীৰে বাবা, এনে ছোৱালী জীৱনত দেখা নাই, মোৰ জীৱন শেষ, নেমু টেঙা চেপা দি চেপিব কিজানি। তলত শুই টোপনি অহা নাই, কেতিয়াও ফ্লৰত শোৱা অভ্যাস নাই, কিন্তু আজি নিজৰ মত নোহোৱাকৈ বিয়া পতাৰ কাৰণে ফ্লৰত খুৱাব লগা হৈছে। ইফালে মহে দাঙি নিব খোজে, ইচ, আৰু সহ্য নহয়। এনেকৈ থাকোঁতে কেতিয়া জানো টোপনি আহি গ'ল, গমেই নাপালোঁ। হঠাৎ খাৰ পাই দেখিলোঁ মোৰ গাত কম্বল আৰু কাষতে গুড নাইট জ্বলোৱা আছে। মনটোত অলপ শান্তি পালোঁ, চোৰ হ'লেও মানুহ ভাল, মনত দয়া মায়া আছে। নেক্সট ডে টোপনিৰ পৰা উঠি দেখিলোঁ টেবিলত ব্ৰেকফাষ্ট ৰখা আছে। ব্ৰেকফাষ্ট কৰি ৰুমত বহি মোবাইল টিপি আছিল, হঠাৎ ৱাইফাই ক'লে, ঐ, সকলোৱে খোৱাৰ বাবে তোমাক অপেক্ষা কৰিছে আৰু তুমি ইয়াতে সোমাই আছা, এতিয়াই তললৈ আহা। এইখিনি কৈ মোৰ ওচৰলৈ আহি কাণৰ কাষত ক'লে, নে খোৱাখিনি ৰুমত লৈ আহিম। মই হাৰ্ট এটেক হোৱাৰ পৰা বাচিলোঁ। মই ভাবিছিলোঁ এইবাৰো কলাৰত ধৰি তললৈ টানি লৈ যাব, কিন্তু নাই, ওলোটাটোহে হ'ল। তাই কি মোৰ প্ৰেমত পৰি গ'ল নেকি? কথাখিনি ভাবি তাইৰ ফালে চাই আছিলোঁ। ৱাইফটো মোৰ হেভি সুন্দৰী, ৰাতিটো ভাবিছিলোঁ হিটলাৰনি, এতিয়া দেখিছোঁ নহয় মায়াময়ী। এইবাৰ মই তাইৰ প্ৰেমত পৰি গ'লোঁ। নিজেই নিজকে ক'লোঁ, বেটা, তই তোৰ হিটলাৰনি ৱাইফৰ প্ৰেমত পৰি গ'লি। হঠাৎ এটা শব্দ শুনা পাই সপোনৰ পৰা বাস্তৱত আহিলোঁ। দেখিলোঁ ৱাইফে ফ্লৰত পৰি চকু বন্ধ কৰি আছে। ভাবিলোঁ পাগলীটোৱে কিজানি বহুত দুখ পালে, দৌৰি গৈ টানি তুলিব খুজিলোঁ। এনেতে তাই লাহেকৈ ক'লে, কেনে মানুহ তুমি? মইতো মুখ মেলি চাই থাকিলোঁ। তাই মোৰ মুখত আঙুলি এটা ভৰাই দিলে। মই ক'লোঁ, মই কি কৰিলোঁ? তাই ক'লে, মই পৰি গৈছোঁ, কোলাত লৈ বিচনাত নলৈ হাতত ধৰি টানি আছা। লগে লগে মই কোলাত লৈ গৈ বিচনাত শুৱাই দিলোঁ। লগে লগে মোক জোৰকৈ সাৱটি ধৰি ক'লে, ইচ্ছা হয় গোটেই জীৱন এনেকৈয়ে ধৰি থাকিম, কিন্তু তুমিতো মোক পচন্দই নকৰা। এইবুলি কৈ তাই দীৰ্ঘ নিশ্বাস ল'লে। মোৰ বুকুৰ ভিতৰত যেন এজাক ধুমুহা গ'ল। মোৰো ক'বলৈ বহুত ইচ্ছা গৈছিল, কপালত চুমা এটা দি, পাগলি, তোমাক মই ভাল পাই পেলাইছোঁ, কিন্তু নোৱাৰিলোঁ। ভাৱনাৰ সাগৰত ডুব গৈ থাকোঁতে তাই মোক বিচনাত ঠেলি দি দৌৰি পলালে। মই ভাবিলোঁ তাইতো দুখ পাইছিলে, যাৰ কাৰণে মই কোলা টানিছিলোঁ, কিন্তু বুজিব আৰু বাকী নাথাকিল, এইবাৰো মোক বোকা বনালে। পাগলীজনীৰ লগত এনেকৈ থাকোঁতে দুবছৰ পাৰ হৈ গ'ল। এতিয়া দুয়ো দুয়োজনকে এৰি একো ভাবিবই নোৱাৰোঁ। মোৰ পাগলীজনী এতিয়া গৰ্ভৱতী, সেয়ে খুব যত্নৰ প্ৰয়োজন তাইৰ। আজি প্ৰসৱৰ ডেট দিছে ডক্তৰে। মই অফিচত আছিলোঁ, হঠাৎ দেউতাৰ ফোন পাই দৌৰি গ'লোঁ হস্পিটাললৈ। গৈ শুনিলোঁ আমাৰ ঘৰ পোহৰ কৰিবলৈ আহিছে এটি সৰু ৰাজকন্যা, কিন্তু মোৰ পাগলীজনীৰ কোনো খা খবৰ নাই কিয়। ভয়ত আতংকিত হৈ উঠিলোঁ। বহুতৰ মুখত শুনিছোঁ সন্তান জন্ম দি বহুতৰে মা মাৰা যায়। সেই ভয়তে সন্তান ল'ব খোজাই নাছিলোঁ, কিন্তু পাগলীজনীয়ে নামানে, তাইক হেনো লাগিবই, তাইৰ ইচ্ছা পূৰণ কৰিবগৈ আৰু ভাবিব পৰা নাছিলোঁ। কেবিনৰ ফালে দৌৰি গৈ দেখিলোঁ সন্তানটো হাত ভৰি লৰাই খেলি আছে, কিন্তু পাগলীটোৰ চকু বন্ধ, তাইৰ নিশ্বাস আছেনে নাই
সেইটো চোৱাৰ ধৈৰ্যও মোৰ নাছিল। সেয়ে তাই খাবটি ধৰি জোৰকৈ চিঞৰি দিলোঁ। লগে লগে কাণত ব্যথা অনুভৱ কৰিলোঁ। মূৰ দাঙি দেখিলোঁ পাগলীজনীয়ে লাহেকৈ কাণত কামুৰি দি কৈছে, কি ভাবিছিলা, তোমাক অকলে এৰি গুচি যাম? নেভাৰ, মই গুচি গ'লে তোমাক জ্বলাব কোনে? ময়ো তাইক জোৰকৈ খাবটি ধৰি ক'লোঁ, বহুত ভাল পাওঁ তোমাক, তুমি অবিহনে জীয়াই থাকিব নোৱাৰিম। কথাখিনি কৈ থাকোঁতে কিয় জানো চকুৰে পানী বৈ আছিল। তাই ক'লে, কিয়, তুমিতো মোক পচন্দই নকৰা নহয় জানো? ABCD ফলাখনৰ প্ৰথম আখৰে, কিন্তু ওৱানৰ পৰা 999লৈ এ ব্যৱহাৰ নহয়, 1000তকৈ এ ব্যৱহাৰ হয়। ফলাখনৰ প্ৰথম আখৰ হোৱাৰ পিছতো 999 বাৰ ৰ'ব লগা হৈছে। সেয়ে এবাৰ ভাবকচোন, যদি বিয়াৰ পিছত প্ৰথম নিশাই তাই মাৰ ঘৰলৈ যাওঁ বুলি ক'লে হয়, এইখিনি মৰম জানো পালে হয়। ছোৱালীসকলৰ এটা স্পেচিয়েল শক্তি আছে, নিজৰ মানুহজনক ভালো কৰিব পাৰে, বেয়াও কৰিব পাৰে। আশা কৰোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু নতুন নতুন ভিডিঅ' চাই থাকিবলৈ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। আজিলৈ ইমানে, ধন্যবাদ। জয় আই অসম।